Hey friends, এইটো হৈছে মাৰ্ঘেৰিটাৰ মামাহঁতৰ ঘৰলৈ আমাৰ এটা সৰু ট্ৰিপ আৰু সেইদিনা ৱেডাৰটো বহুত ধুনীয়া আছিল আৰু ধুনীয়া ধুনীয়া টি গাৰ্ডেনবোৰৰ মাজে মাজে গৈ আৰুৱে মনটো ভাল লাগি গৈ পায়ে আমি এটা অকণমানি গৰুৰ পোৱালি দেখিলোঁ আৰু ভণ্টিহঁতক লগ পালোঁ, কথা পাতিলোঁ, চাহ তাহ খালোঁ আৰু ওচৰৰ ধুনীয়া ঠাইবোৰ চাবলৈ ওলাই গ'লোঁ। তেওঁলোকৰ গাঁওখন খুবেই ধুনীয়া, মই আৰু মোৰ হাজবেণ্ডে খুবেই উপভোগ কৰিলোঁ, ধুনীয়া ধুনীয়া ফুল দেখিলোঁ আৰু এতিয়া যিহেতু লাহে লাহে আন্ধাৰ হৈ আহিছিল, আমিও ধুনীয়া ধুনীয়া টি গাৰ্ডেনবোৰৰ মাজে মাজে আকৌ ঘৰলৈ উভতি আহিলোঁ।